Hey guys, good morning. Swagatam janalu anya ek vlog ole. Hi dia. Abba boham puja. Hey lwa. Ekhini jarox koriba aru ekhon jarox ekhon tu jarox se. Hey, moi eku koribole nai, moi mai kha dim aru de. Ammak diba goi. Amma hon town e gol. Amma ahile ha dim. Moi goi asu. Tumi boham puja mano hoy? Ammar hon town gol. তুমি ফোন মাই লবা আছে মা ইয়া ইয়াতে এখন হেৰি আছে এই এখন হে আৰু পাসবুকৰ নিচিনা এখন আৰু এখন হেৰি আধাৰ কাৰ্ডৰ ফটো ষ্টেট মা টাউন গল মা দুদিনা ধৰি টাউন যোৱা কাম এটা আছে আৰু তাকে মাজু ঘৰত অকলে মাজে ঘৰত অকলেই থাকিব লগা হয় আৰু এটা কথা মোক দুটা কমেন্ট কৰি আছিলে যে বা তোমালোকৰ ফুলখিনি দেখাবা ফুলখিনি দেখাবা আৰু এই কমেন্টটো আজি 5 দিনমান ধৰি আহি আছে ফুলখিনি মই আগতেও দেখাইছো যাৰ কাৰণে মই দেখাবলৈ মন নাছিলে কাৰণ দেখুৱাই থাকো কিন্তু ভাবিছো নাই তেখেতে বারে বারে কৈ থকা কাৰণে জি গৰাকী কৈছে কেৱল 3 সেকেন্ড মানৰ কাৰণে মই তেওঁক ফুলখিনি দেখাই দিছো এয়া 1 মিনিট বেছি ফুল নাই যিখিনি আছে মই আপোনালোকক দেখুৱাই দিছো মানে জি গৰাকীয়ে কৈছিলে কেৱল তেওঁৰ কাৰণে এতিয়া আপোনালোক আপোনাৰ কেনেকুৱা লাগিছে জনাব তেওঁ বারে বারে কৈ আছিলে আমি এটা গেম খেলিম আৰু আমাৰ সুমি লুকাই আছে দেখিছে হি নুলাই হি অকমানি গাল আটা লুকাই আছে তাক দেখাব নোৱাৰি কি বুলি সমাহ পিছতহে ওলাব এতিয়া নি প্ৰতিজ্ঞাবদ্ধ নুলাই সমাহ পিছত বাৰু আপোনালোকক নিশ্চয় গম মই এটা গেম এনেকৈ দেখাম বুলি ভাবিছো নহয় হাতখন এনেকৈ লৈ এনেকে কৰি দিব লাগে আপোনালোকে যদি কৰিব পাৰিছে কৰিব পাৰিছো বুলি তলত কমেন্ট কৰিব আৰু যদি কৰিব পৰা নাই তেতিয়া হলেও কমেন্ট কৰিব এতিয়া আমাৰ সাহিনী কৰি দেখাব ধানিকে হাতখন লৈ এনে কৰিব নে সাইন কৰা সাহিন সাহিন গম্পালি সাইন গম্পালি মাইনে কৰি দেখা মই বু নহয় দেখিছে অ মাইনে মাইনে ইখন দেখা মানে নকিতা সা এখন দেখা এখন দেখা এখন দেখা কি হৈছে তুই নকিতা দেখালে কি হৈ নো নকিতা ধুনিয়া লাগি আছে এটা তো দিঘল হৈ গল কি দেখন যা মানে দেখো তোর প্রথম পা কই দেখা এক লিংক হৈ দেখালে ন মনে হয় প্রথম পা কই দেখা পা নাই পড়াই তুমি দেখাবাছন তুই দন্দি না হে দেখো এনে কে সোয়া এনে কই জানিনে পারে তুই দন্দি মেকআপ কই আছে মানে পারো কুহাত খান নাই ও মোর কুহাত খান না এ না হে ফাটি তাই না সাহিন কেসি টিকিটু কসকে কাটি দিছো মাইনা কর এইয়া হৈ গল এনেকে মাইনা কৰি দেখা ভালকে দেখা সাহিনে চেষ্টা কৰি আছে চেষ্টা সাধ্য একো নাই সাহিন লাগি থাক মাইনা কৰ দে সাহিনা হল অ সাহিনা হল মাইনা কৰি দেখা মই পৰাই আমি ৰিম দেখুৱা এবাৰ ট্ৰাই কৰা কই নহয় ৰিমে কৰি দেখুৱা আজি অফিচৰ কাখত ঘৰ এ হৈছে দেখোন মানুহৰ ঘৰ আম্মা কই দেখুৱা মনৰ আম্মা কই দেখুৱা আম্মা কই দেখুৱা এক্টিং ইউটিউবত যাব ভালকে কৰি দেখুৱা ভালকে কৰি দেখুৱা কি হয় মই কলো নে নাই মই নহয় মই নোৱাৰো কৰিব আম্মা মাইনা হা দেখে এইটো হিচাপে পাইছে এইটো হিচাপে পাইছে হে গাইস এতিয়া মই আপোনালোকক এজন বিশেষ মানুহক লগ করাম আসলতে চ্যানেলটো খোলার পরে কৈ আছিলে কেতিয়া লগ করাব কেতিয়া লগ করাব আহাও নাই যার কারণে লগ করাব পড়া নাছিলু আর এতিয়া দেখাম হাই দিয়া হাই ধুনিয়াকে দিয়া হাই ভাল কি ভাল কলি এয়া হইছে মোর দেওয়ার না তুমি দেওয়ার হয় না দেওয়ার মোর হাজবেন্ডর মানে একদম বন্ধু আর লগতে ভাই সব আর হয়নে মোক কৈ আছিলে যে বউ কেতিয়া মই চেনেলত ওলাম মই আপুনি মই নোলোৱাকে দেখোন মানে পাৰে হৈ যাবগে মই কেতিয়া ওলাম ই হায়দৰাবাদত থাকে তেখেতৰ ওচৰতে থাকে আৰু মানে এতিয়া নাথাকে কিন্তু এটা সময়ত তাতে কাম কৰিছিলে মানে একেলগে বৰ্তমান বাৰু বেলেগ বেলেগ হোটেলত কাম কৰে এতিয়া তে কোৱা মোক কিবা মোৰ বিষয়ে কিবা এটা কোৱা আকৌ বৌৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি কোৱা বৌৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব बाय बाय
ইন্টারভিউ লৈছ বলে তার বারো সিচা খালে তারপর তাক ভাত খাবলে এদিন মাতে মাকো দেখাম আপনার দেওজন গলগে মই দেওজনের নামটো কবলকে পাহৰিলো নামটো আছিল সঞ্জু সৰু হয় আৰু আগৰে চিনাকি কাৰণে হিহি বুলি কওঁ মানে হি গলগে আৰু এটা কথা আজি বনাম মই পপকৰ্ণৰ ভেল পুৰি বহুত ধুনীয়া লাগে খাই পেলাই একদম চিম্পলত বনাম আৰু কিন্তু এটা কথা মই আজি প্ৰথমবাৰৰ কাৰণেহে বনাম সেইবাবে আপোনালোকলৈ ৰেচিপিটো আগবঢ়াওঁ বুলি ভাবিলোঁ বিলাহী পিঁয়াজ জলকীয়া আৰু এটা চানাৰ পেকেট আৰু ধনিয়া অলপ আৰু অকণ নেমু মই লৈ লৈছোঁ চাট মচলা লৈছোঁ আৰু লগতে ব্লেক চল্ট মানে ক'লা নিমখ লৈছোঁ এইখিনিয়ে লাগিব আজিৰ বস্তু এতিয়া বনাব লাগিব পপকৰ্ণখিনি পপকৰ্ণৰ পেকেট দুটা মই কিনি আনিছিলোঁ আৰু এয়া মই অলপ ৰিফাইণ্ড তেল দিছোঁ আপোনালোকে ঘিটো ভাজিব পাৰে অলপমান তেলতে মই নিমখ আৰু হালধি দি দিম প্ৰথম পপকৰ্ণখিনি বনাওঁতে কি হ'ল নাজানো কেমেৰাটো অফ হৈ থাকিলে এই পপকৰ্ণখিনি বনোৱা হৈ গ'ল সেইকাৰণে মই আকৌ এবাৰ আপোনালোকক দেখুৱাইছোঁ গেছ অন কৰিছোঁ আকৌ তেনেকৈ মই যিটো পপকৰ্ণৰ পেকেটৰ পপকৰ্ণখিনি আছিলে সেইখিনি মই দি দিছোঁ কেইটামানহে আছিলেগৈ সেইকাৰণে মই কেইটামানকে আপোনালোকক দেখুৱাইছোঁ তেলখিনিত অলপমান ফ্ৰাই কৰিব লাগিব যেতিয়া এটা ফুটা যেন হয় তেতিয়াই লগালগ ঢাকনখন মাৰি দিব লাগিব আৰু এটা কথা গেছটো কিন্তু ল' ফ্লেম ৰাখিব একদম এয়া চাওক এটাই যেতিয়া ফুটা আৰম্ভ কৰিলে লগালগ মই ঢাকন মাৰি দিলোঁ এতিয়া পুৰা ঢিচুম ঢিচুম হৈ আছে আৰু এইকণ সময়ত আকৌ ঢাকন নুখুলিব নহ'লে মুখতে পৰিবহি যেতিয়া তেনেকৈ পপকৰ্ণখিনি মানে মাকৈখিনি ফুটা বন্ধ কৰিব আপোনালোকে গম পাই যাব যে গোটেইখিনি পপকৰ্ণ হৈ গ'ল তেতিয়া গেছটো অফ কৰি দিব ঢাকন খুলি পপকৰ্ণখিনি নমাই ল'ব এনেকৈয়ে বনাই একদম ইজি হয় পেকেটটোৰ নাম কি আছিল জানো 10 টকা দামৰ পেকেট আপোনালোকে দোকানত গ'লে দি দিব এয়া পপকৰ্ণখিনি হৈ গ'লগৈ এতিয়া মই এইটো পাত্ৰৰ পৰা বেলেগ এটা পাত্ৰ লৈ লৈছোঁ কাৰণ দুটা পেকেটৰ পপকৰ্ণ যে অলপ সৰহ হৈছে দেখিছে নহয় গোটেই বইল মানে বইলৰে সমান হৈছে এতিয়া ইয়াতে মই কাটি থোৱা পিঁয়াজখিনি আৰু বিলাহীখিনি লগতে জলকীয়াখিনি ধনিয়াখিনি গোটেইখিনি মই দি দিছোঁ অলপমান পপকৰ্ণ মই ৰাখি দিছিলোঁ কিজানি মায়ে ভাবিছিলোঁ মাইনাই নাখাব বুলি কিন্তু পিছত কিন্তু তাই টকালি টকালি খালে সেইকাৰণে মিক্স কৰি দিলোঁ আকৌ এয়া এতিয়া ইয়াতে মই ধনিয়া চনিয়া গোটেইখিনি দি দিম লগতে চাট মচলা ক'লা নিমখ গোটেইখিনি দি পেলাই মই এইখিনি মিক্স কৰিম এয়া এয়া হৈছে চাট মচলা আৰু লগতে ব্লেক চল্ট আচলতে মই বনাওঁতেও নিমখ দিছিলোঁ যিহেতু সেইকাৰণে মই জোখৰ নিমখ দিছোঁ বেছি দিয়া নাই চাট মচলা আৰু ব্লেক চল্ট মই এটা পৰিমাণ চাই দিছোঁ আৰু অকণমান মই নেমু দিছোঁ নেমুৰ ৰস আৰু এই চানা পেকেটটো মই দি দিছোঁ এতিয়া মই এইখিনি লৰাই ল'ম প্ৰথমতে মই ভাবিছিলোঁ চামুচেৰে বা ছুৰীখনেৰে লৰাব পাৰিম কিন্তু নহ'ল পিছত হাত ব্যৱহাৰ কৰিলোঁ আকৌ মই এখন প্লেট লগাই পেলাই এনেকৈ মিছল যে বনাই ঠিক তেনেকৈও বনালোঁ তাৰপিছতহে হৈছিলেগৈ এয়া চাওক তথাপিতো মোৰ পচন্দ নহ'ল কাৰণে মই পিছত হাতে লগালোঁ হাতখন ধুই ল'ব খালি হাতখনো লগাব পাৰে একো ডাঙৰ কথা নহয় তেয়া হৈ গ'লগৈ পপকৰ্ণৰ বৰ্তমানটো চাট হৈ আছে যদি ইয়াত আপুনি অকণমান টমেট' চচ দিয়ে তেতিয়াহ'লে ভেল পুৰি হৈ যাব বহুত টেষ্টি হৈছে বহুত ধুনীয়া হৈছে আপোনালোকে খাবচোন বনাই পেলাই প্ৰথম বনাই থওঁ আগতে বনোৱা নাই বহুত টেষ্টি লাগিছে ইয়াতে যদি অকণমান আপোনালোকে টমেট' চচ দি দিয়ে তেতিয়াহ'লে এইটো মানে ভেলপুৰি দৰে কাম কৰিব অকণমান লৈ পেলাই খাই আছোঁ ৰ'ব কিন্তু বিয়া নিদিবি আকৌ নহয় বেয়া লাগিবও পাৰে এই বেয়া কিয় লাগিব প্লিজ এবাৰ খাই চাব মাইনা
সস জুটো যে মজা লাগিছে এখানে খাই মানে দিগদার হয়েছে হোম পপকর্ন নয় নিজে চামচ নানে আকো মোপাই লৈ লৈ চাবচোন দেখো চামচখন দেখো এখন মই আপোন খাই লওঁ গুড মৰ্ণিং যোৱাকালি মই ৰুটি খালোঁ ৰাতি ৰুটি যিহেতু মই বনোৱা নাছিলোঁ সেইকাৰণে খাই মেলি শুই থাকিলোঁ একো দেখুৱাবলৈ নহ'ল কিন্তু পপকৰ্ণৰ ভেলপুৰি খাই খুব ধুনীয়া লাগিলে খাই যদি আপোনালোকে বনাব বিচাৰে তেতিয়াহ'লে মোৰ ৰেচিপিটো চাই বনাব পাৰে আৰু এটা কথা এইটো এইটো পেকেটৰ বনাইছিলোঁ মায়ে ৰাতিপুৱা মোৰ ভয় জগাৰ কৰি থাকোঁতে মানে উলিয়াই দিছে যে এইটো পেকেট আছিলে AC2 গল্ডেন চুইজল আৰু এটা কথা সঞ্জুক কেনেকুৱা পালে বাৰু সঞ্জুক কিন্তু বহুত ফূৰ্তি কৰি থকা ল'ৰা মানে সি খুব হাঁহিয়ে থাকে কিন্তু খালি কেমেৰাৰ সন্মুখত অকণমান লাজ কৰিছে সেইকাৰণে মই তাৰ আচলিয়েটো আনিবলৈ মাজে মাজে এই ছাবস্ক্ৰাইব এনেকৈ এনেকৈ ধামালিকৈ কৈ আছোঁ আৰু তাক লগাই আছিলোঁ যাতে সি হাঁহি কৰি থাকে এনে ৰিয়েলত বহুত হাঁহে আৰু ককায়েকৰ লগতো বহুতে হাঁহে এদিন দেখুৱাম বাৰু নিশ্চয় তেওঁলোক দুয়োটাকে যদি আল্লাই কৰে নহয় জানো এতিয়া আজিৰ ব্লগটো মই এইখিনিতে সমাপ্ত কৰিছোঁ আশা কৰিছোঁ আপোনালোকৰ ব্লগটো চাই ভাল লাগিল যদি অলপ হ'লেও সুবিধাজনক পাইছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে লাইক কৰিব প্লিজ লাইক কৰি দিব ভিডিঅ'টো লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ যিসকল এতিয়া আজিলৈ আহিছোঁ দিনটো শুভ হওক তাৰে কামনা কৰিলোঁ বাই বাই